channel. Here I am again with another video. During my college days, I had a very close friend who lost his first love because of some kind of unavoidable reasons. So I wrote this poem to share his feeling for someone. Thanks a lot. সন্দেহৰ প্ৰশ্নবোধক চিনবোৰ সোমোৱাই দিছিলে মোৰ মগজুত কোনোবাই। সেই কাৰণে আতৰি আহিছিলো চাগে তোমাৰ পৰা এদিন দুখোজ পিছুৱাই। আকৌ এবাৰ উভতি যাব পৰা হলে সেই পুৰণি দিনবোৰলৈ য'ত আছিলা তুমি, খোজ কাঢ়িছিলা মোৰ সতে হাতে হাত ধৰাধৰিকৈ। ষ্টপ চলাব নজনা ছোৱালীজনীয়ে এদিন শিকিছিলা মাংস বনাবলৈও। চেষ্টা কৰিছিলা মোৰ ভাল লগা সেই সকলোবোৰ ৰেচিপি শিকিবলৈ। ৰাতি 9 বজাত হোষ্টেলত পঢ়ি থাকোঁতে তুমি ৱাৰ্ডেনৰ ফাঁকি মাৰি ফোন কৰিছিলা মনে মনে মোলৈ। পাহৰি যোৱা নাই মই আজিও সঁচাকৈ। ভিৰো নাছিলে বহুত, অকলেই দেখোন বহি আছিলো তোমাৰ হৃদয়ৰ চিতত। সপোনৰ গাড়ীখনে ক'তনো খুন্দা মাৰিলে, উমানেই নাপালো একো আমাৰ দুয়োৰে মাজত। কেতিয়ানো বাঢ়ি আহিলে এখন দীঘল নদী এনেকৈ। তাৰ পাছত ডিলিট কৰি দিলা আমাৰ ফটোবোৰ, মোৰ মেছেজবোৰ, মোৰ ফোনৰ নাম্বাৰটো ময়ো কৰি দিলো জানা। পিছে কোৱাচোন বাৰু পাৰিলে মোৰ ফোনৰ নাম্বাৰটো এতিয়াও ছেভ হৈ থকা নাই জানো তোমাৰ হৃদয়তে সঁচাকৈ? মই পিছে এতিয়া হৈ গলো সলনি, সময়ো হৈছে সলনি, বয়সো বাঢ়িছে অলপ। ভাবিছিলো মৰমো কমিব অলপ, পিছে নকমিলে অলপো মৰমো তোমালৈ।